নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম আমাৰ ফেব্ৰুৱাৰী জানুৱাৰী মাহৰ কিমানকেইটা জব মুকলি হৈছে আৰু এইকেইটাৰ বাবে আপোনালোকক কি কি কোৱালিফিকেশ্যন লাগিব আৰু লাষ্ট ডেট কেতিয়া গোটেইখিনি এইটো ভিডিঅ'ত আলোচনা কৰিম চ' গোটেই জবকেইটাৰ বিষয়ে আলোচনা কৰিম চ' আপোনালোক যদি নতুন হয় ভি তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভাল পায় চেনেলটো চাই ভিডিঅ'টো লাইক কৰিব চ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াতে প্ৰথম বস্তু আছে এন কে ইঞ্জিনিয়াৰিং ৱৰ্কচ এণ্ড গুৱাহাটী ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে সাতটা ভেকেঞ্চি মুকলি হৈছে ইয়াতে কি কি ভেকেঞ্চি আছে আমি চাওঁ আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে পাঁচ দুই দুহেজাৰ বাইছ চ' পাঁচ তাৰিখলৈকে আছে চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব লাগিব এন কে ইঞ্জিনিয়াৰিং ৱৰ্কছ গুৱাহাটীৰ ফালৰ পৰা অহাটো ইয়াতে ভেকেঞ্চি আছে কেইবাটাও আছে চ' ইয়াতে আপোনালোকে চাব পাৰিব ষ্ট'ৰ কিপাৰৰ কাৰণে আছে নাম্বাৰৰ প'ষ্ট দুটা আছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে হাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কৰা হ'লে আবেদন কৰিব পাৰিব মিনিমাম থ্ৰী ইয়াৰ্ছ ইলেক্ট্ৰিকেল ৱৰ্কশ্বপ বা ইলেক্ট্ৰিকেল কনষ্ট্ৰাকশ্যন কোম্পেনীত এক্সপেৰিয়েঞ্চ থকা হ'ব লাগিব দুই নম্বৰ বস্তু আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যনৰ পৰা কৰা হ'ব লাগিব নাম্বৰৰ প'ষ্ট দুটা আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে বি বা বি টেক কৰা হ'ব লাগিব বা ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যনৰ পৰা কৰা হ'লেও আবেদন কৰিব পাৰিব বি বা বি টেক বা ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব এক্সপেৰিয়েঞ্চ বিচাৰিছে মিনিমাম থ্ৰী ইয়াৰ্ছ ইন প্ৰজেক্ট প্লেনিং উইথ এক্সিলেণ্ট প্ৰজেক্ট মেনেজমেণ্ট এণ্ড ছুপাৰভিজন স্কীল তিনি নম্বৰ বস্তু আছে ছাইট ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব নাম্বাৰৰ প'ষ্ট তিনিটা আছে বি বা বি টেক বা ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব ইয়াতো এক্সপিৰিয়েঞ্চ বিচাৰিছে মিনিমাম ফাইভ ইয়েৰ্ছ ইন পাৱাৰ এণ্ড অইল ছেক্টৰ উইথ গ্ৰেট লিডাৰশ্বিপ এণ্ড অৰ্গেনাইজেচনেল স্কীল এইজৰ বিষয়ে কোনো ধৰণৰ দিয়া নাই নট এপ্লিকেবল আৰু এপ্লিকেশ্যন ফিজ নাই এপ্লিকেশ্যন ফিজ নীল আৰু আপোনালোকে এইটো ইমেইল এড্ৰেছত আপোনালোকৰ ৰিজুমবিলাক চি ভিবিলাক চেণ্ড কৰিব লাগিব চ' আপোনালোকে এইটো ইমেইল এড্ৰেছ মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাৰপৰাও কৰিব পাৰিব নহ'লে আপোনালোকে লিখিও ল'ব পাৰিব ছ' নেক্সট প'ষ্টত গৈছোঁ নেক্সট প'ষ্ট হৈছে আছাম স্কিল ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে দুটা মেনেজাৰ এণ্ড স্পেচিয়েলিষ্ট ভেকেঞ্চি মুকলি হৈছে আৰু ইয়াত কি কি ভেকেঞ্চি আছে আমি চাওঁচোন আছাম স্কিল ডেভেলপমেণ্ট মিছনৰ ফালৰ পৰা আহিছে এ এছ ডি এম আৰু ইয়াৰ লাষ্ট ডেট দিছে পোন্ধৰ দুই দুহেজাৰ বাইছ পোন্ধৰ ফেব্ৰুৱাৰীলৈকে দিছে ইয়াৰ লাষ্ট ডে'ট ইয়াতে প'ষ্ট মুকলি হৈছে টু ফাইনেন্স মেনেজাৰ আৰু জেণ্ডাৰ এণ্ড ইনজেনিয়াছ পিপল স্পেচিয়েলিষ্ট ভেকেঞ্চি মুকলি হৈছে ইয়াতে প্ৰথম প'ষ্টো আছে ফাইনেন্স মেনেজাৰ নাম্বাৰ অফ প'ষ্ট এটা আছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে চাৰ্টাৰ্ড একাউণ্ট বা এম বি এ ফাইনেন্স বা এম কম উইথ একাউণ্টেঞ্চি কৰা হ'ব লাগিব এটলিষ্ট এইট ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু তিনি বছৰ ই গভমেণ্টৰ পৰা এক্সপিৰিয়েঞ্চ বিচাৰিছে দুই নম্বৰটো আছে জেণ্ডাৰ এণ্ড ইণ্টেজিয়েঞ্চ ইণ্ডিজিনিয়াছ পিপুল স্পেচিয়েলিষ্ট ইয়াতে নাম্বাৰ প'ষ্ট এটা আছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী ইন ছ'চিয়েল চাইন্স ছ' আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব ইয়াতে গোটেইখিনি দি থোৱা আছে ছ' আপোনালোকে আপোনালোকৰ ডকুমেণ্টসহ আপোনালোকে চেণ্ড কৰিব লাগিব বাইডেটাখন এইটো ইমেইল এড্ৰেছত চেণ্ড কৰিব পাৰিব নতুবা আপুনি ইয়াত গৈও প'ষ্টযোগেও দিব পাৰিব আছাম স্কিল ডেভেলপমেণ্ট মিছন ফিফ ফ্ল'ৰ কটাবাৰী ডি পি এছ ৰ'ড এন এইচ থাৰ্টি চেভেন গড় চুক গুৱাহাটী আৰু পিন নম্বৰটো হৈছে ছেভেন এইট ওৱান জিৰ' থ্ৰী ফাইভ চব আপোনালোকে প'ষ্টযোগেও পঠাব পাৰিব অফিচিয়েল এডভাৰটাইজমেণ্টটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাত গৈ চাব পাৰিব নেক্সট বস্তু আছে ফ্ৰেমা ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে প্ৰিক্ৰুমেণ্ট এছ'চিয়ে এছ'চিয়েট ভেকেঞ্চি মুকলি হৈছে আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে চৈধ্য দুই দুহেজাৰ বাইছ চ' চৈধ্য ফেব্ৰুৱাৰীলৈকে আছে আৰু ইয়াতে কি কি ভেকেঞ্চি মুকলি হৈছে আমি চাওঁচোন ইয়াতে ভেকেঞ্চি মুকলি হৈছে ফ্লাড এণ্ড ৰিভাৰ ইৰজন মেনেজমেণ্ট এজেঞ্চি অফ আছামৰ ফালৰ পৰা আহিছে ছ' ওৱান প্ৰক্ৰুমেণ্ট এছ'চিয়েট ভেকেঞ্চি মুকলি হৈছে অনলাইনযোগে আবেদন কৰিব লাগিব দৰমহা দিছে পঞ্চাছ হাজাৰ টকা পাৰ মন্থ আৰু এজ লিমিট দিছে ছিক্সটি থ্ৰী ইয়েৰ্ছলৈকে আবেদন ছিক্সটি থ্ৰিলৈকে আবেদন কৰিব পাৰিব কিন্তু ছিক্সটি থ্ৰিতকৈ যদি বেছি হয় তেতিয়াহ'লে আবেদন কৰিব নোৱাৰে এডুকেচনেল কোৱালিফিকেশ্যন দিছে যে বি ই বা বি এছ চি ইন চিভিল ইঞ্জিনিয়াৰিং বা মাষ্টাৰছ ইন প্ৰিক্ৰুইটমেণ্ট ছাপ্লাই চেইন মেনেজমেণ্টৰ পৰা কৰা হ'ব লাগিব ল বিজনেছ কৰা হ'লে আবেদন কৰিব পাৰিব মিনিমাম ওৱান বছৰ এক বছৰ জেনেৰেল এক্সপেৰিয়েন্স ইন পাব্লিক প্ৰিক্ৰুইটমেণ্ট আৰু প্ৰজেক্ট মেনেজমেণ্টত কৰা হ'ব লাগিব এপ্লিকেশ্যন আপোনালোকে কেনেকৈ কৰিব লাগিব মোক গোটেইখিনি দেখাই দিছোঁ ছ' আপোনালোকে আপোনালোকৰ ডকুমেণ্টবিলাক চেণ্ড কৰিব লাগিব এইটো ইমেইল এড্ৰেছত চেণ্ড কৰিব লাগিব এটা দুটা ইমেইল এড্ৰেছ দিছে চ' আপোনালোকে দুটাৰ ভিতৰত এটা ইমেইল এড্ৰেছত চেণ্ড কৰিব পাৰিব ইয়াতে কি কি দিব লাগিব বায়'ডাটা দিব লাগিব লগতে আপোনালোকৰ প'ষ্টেল এড্ৰেছ কণ্টেক্ট নাম্বাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ আৰু চিলেক্টেড এটেষ্টেড চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট গোটেইখিনি দিব লাগিব কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ গোটেইখিনি আপোনালোকে চেণ্ড কৰিব লাগিব এতিয়া নেক্সট প'ষ্টত গৈছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে আমট্ৰন ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু আই টি মেনেজাৰ ভেকেঞ্চি মুকলি হৈছে অনলাইনযোগে আবেদন কৰিব লাগিব আৰু ইয়াৰ লাষ্ট ডেট হৈছে দহ দুই দুহেজাৰ বাইছ চ' দহ ফেব্ৰুৱাৰীলৈকে আছে ইয়াৰ লাষ্ট ডে'ট ইয়াতে এটা আই টি মেনেজাৰ ভেকেঞ্চি মুকলি হৈছে অনলাইনযোগে আবেদন কৰিব লাগিব জব লোকেশ্যন হৈছে ষ্টেট ইলেকশ্যন কমিশ্যন আছাম ছেকেণ্ড ফ্ল'ৰ আদিত্য টাৱাৰ অপ'জিট ডাউনটাউন হস্পিটেল জি এছ ৰ'ড গুৱাহাটী ইয়াত দৰমহা দিছে চল্লিছ হাজাৰ টকা পাৰ মন্থ আৰু ইয়াতে গোটেইখিনি দি থোৱা আছে আপোনালোকে চাই ল'ব এডুকেশ্যনেল কোৱালিফিকেশ্যন বেছি হৈছে বি ই বা বি টেক কৰা হ'ব লাগিব ছ' অনলাইন আবেদনৰ লিংকটো মই ড্ৰেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাত গৈ অনলাইন আবেদন কৰিব পাৰিব ছ' অনলাইন আবেদনৰ লিংকটো মই দি থৈছোঁ আপোনালোকে ডাইৰেক্ট গৈ অনলাইন আবেদন কৰি ল'ব পাৰিব চ' আপোনালোকে ড্ৰেছক্ৰিপশ্যনটো চেক কৰিব এতিয়া কৈছোঁ নেক্সট প'ষ্টটোত ছ' এইটো প'ষ্টৰ লাষ্ট ডে'ট গ'ল আজি আজি আছিলে থাৰ্টি ওৱানত আছিলে থাৰ্টি ওৱান জানুৱাৰীলৈকে আছিলে ছ' এইটো পষ্টৰ লাষ্ট ডে'ট গ'ল এ পি এছ চি জে এ এক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্টৰ ভেকেঞ্চি আছিলে চ' ইয়াৰ লাষ্ট ডে'ট গ'ল এই প'ষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন ডিগ্ৰী বিচাৰিছিলে চ' তেৰটা ভেকেঞ্চি আছিলে এতিয়া কৈছোঁ তেজপুৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু গ্ৰেড সাতটা ইয়াতে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ভেকেঞ্চি মুকলি হৈছে ফৰেনাৰ্ছ ট্ৰিবুনেল তেজপুৰ গহপুৰৰ ফালৰ পৰা আহিছে লাষ্ট ডে'ট দিছে দহ দিন দিছে ছ' আমি ইয়াতে কি কি লাগিব গোটেইখিনি চাম ইয়াতে প'ষ্ট আছে ইউ ডি এ একাউণ্টেণ্ট ইষ্টেনোগ্ৰাফাৰ গ্ৰেড থ্ৰী পিয়ন চকীদাৰ ডাটা এণ্ট্ৰি অপাৰেটৰ কপিষ্ট ভেকেঞ্চি আছে আৰু এইকেইটা পোষ্টৰ বাবে এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ফৰেনাৰ্ছ ট্ৰিবিউনেল তেজপুৰ গহপুৰৰ ফালৰ পৰা আহিছে এইটো ইউডিএৰ কাৰণে আছে ইউডিএ একাউণ্টেণ্টৰ কাৰণে আছে এটা প'ষ্ট আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনটো হৈছে গ্ৰেজুৱেশ্যন উইথ এক্সপেৰিয়েঞ্চ আৰু দৰমহা দিছে চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকালৈকে দিছে গ্ৰেড পে' দিছে আঠ হাজাৰ টকা দুই নম্বৰ বস্তু আছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড থ্ৰীৰ কাৰণে নাম্বাৰ অৱ প'ষ্ট এটা আছে আৰু এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব লগতে বিচাৰিছে ষ্টেনোগ্ৰাফী পাছ কৰা হ'ব লাগিব ইষ্টেনোগ্ৰাফাৰ গ্ৰেড থ্ৰীৰ কাৰণে তিনি নম্বৰ বস্তু আছে ডাটা এণ্ট্ৰি অপাৰেটৰ নাম্বাৰ অফ প'ষ্ট দুটা আছে এডুকেচনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লে আবেদন কৰিব পাৰিব দহ হাজাৰ টকা পাৰ মান্থ ফিক্স চেলাৰী হয় চাৰি নম্বৰ পোষ্ট আছে কপিষ্টৰ কাৰণে নাম্বাৰ অফ প'ষ্ট এটা আছে এডুকেচনেল কোৱালিফিকেশ্যন ইয়াতো হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে নাইন থাউজেণ্ড ৰুপিছ পাৰ মান্থ চেলাৰী পাঁচ নম্বৰটো প'ষ্ট আছে চকীদাৰ আৰু পিয়'নৰ কাৰণে ক্লাছ এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু দৰমহা ন হেজাৰ টকা পাৰ মান্থ ফিক্স চেলাৰী ছ' এইকেইটা প'ষ্টৰ বাবে আপোনালোকে ডাইৰেক্টগৈ ৱৰ্ক ইন ইণ্টাৰভিউ দিব লাগিব ৱাক ইন ইণ্টাৰভিউ ডেট ৱৰ্ক ইন ইণ্টাৰভিউ দিব লাগিব আপোনালোকে ফৰেনাৰ্ছ ট্ৰিব ফৰ্থ তেজপুৰ এট গহপুৰত গৈ দিবগৈ লাগিব তেজপুৰত গৈ দিব লাগিব ৱৰ্ক ইন ইণ্টাৰভিউৰ ডেট হৈছে পিয়নৰ কাৰণে তেইছ তাৰিখ দিছে তেইছ ফেব্ৰুৱাৰী চকীদাৰৰ কাৰণে চৌবিছ ফেব্ৰুৱাৰী ডাটা এণ্ট্ৰি অপাৰেটৰ কাৰণে পঁচিছ ফেব্ৰুৱাৰী আৰু কপিষ্টৰ কাৰণে আঠাইছ ফেব্ৰুৱাৰী ছ' এডভাৰটাইজমেণ্টটো আপোনালোকক দেখাই দিছোঁ অফিচিয়েল এডভাৰটাইজমেণ্ট এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ডে ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে ডেছক্ৰিপশ্যনত চাই ল'ব পাৰিব ছ' ইয়াতে গোটেইখিনি দি থোৱা আছে আপোনালোকে ড্ৰেছক্ৰিপশ্যনৰ পৰা চাই ল'ব আৰু যদি কিবা আপোনালোকৰ সুধিবলগীয়া থাকে তেতিয়াহ'লে এইটো কণ্টেক্ট নাম্বাৰত এই দুটা কণ্টেক্ট নাম্বাৰ দিছে এই কণ্টেক্ট দুটা কণ্টেক্ট নাম্বাৰ দুটাত আপোনালোকে ফোন কৰি গোটেইখিনি সুধি ল'ব পাৰিব নেক্সট বস্তুত গৈছোঁ এছ এছ চি চি এছ এছৰ ফালৰ পৰা আহিছে চ' এইটো এতিয়ালৈকে মুকলি হোৱা নাই ছ' ইয়াৰ লাষ্ট ডে'টটো দিছে সাত তিনি দুহেজাৰ বাইছলৈকে দিছে মাৰ্চ মাহলৈকে আছে চ' ইয়াৰ এতিয়ালৈকে অনলাইন আবেদন হোৱা নাই ছ' অনলাইন আবেদন হ'লে মই আপোনালোকক জনাই দিম আপোনালোকে অনলাইন আবেদন কৰি ল'ব পাৰিব ষ্টাফ চিলেকশ্যন কমিশ্যন এছ এছ চিৰ ফালৰ পৰা আহিছে ছ' ইয়াতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ল'ৱাৰ ডিভিজন ক্লাৰ্ক জুনিয়ৰ ছেক্ৰেটেৰিয়েট এচিষ্টেণ্ট প'ষ্টেল এচিষ্টেণ্ট চৰ্টিং এচিষ্টেণ্ট ডাটা এণ্ডি অপাৰেটৰ কাৰণে প'ষ্ট চ' এইকেইটা প'ষ্টৰ বাবে অনলাইন যোগে আবেদন কৰিব লাগিব চ' এইটো প'ষ্ট অতি সোনকালে আহিব চ' আপোনালোকৰ কাৰণে বহুত ভাল খবৰ চ' ইয়াতে বহুত ভেকেঞ্চি থাকিব চ' এছ এছ চি পৰীক্ষা হয় আপোনালোকে ভালকৈ দিলে এনেও পাব বয়সৰ সময়সীমা এইট্টিন টু টুৱেণ্টি চেভেনলৈকে আবেদন কৰিব পাৰিব জেনেৰেলখিনিয়ে এছ চি এছ চিৰ কাৰণে পাঁচ বছৰ অ' বি চিৰ কাৰণে তিনিবছৰ এই চিলেক্সেশ্যন দিছে চ' এছ চি এছ টি অ' বি চি পি ডব্লিউ ডি পি ডব্লিউ ডি অ' বি চি চ' আপোনালোকৰ কাৰণে ইয়াতে এলেকশেশ্যন আছে এডুকেচনেল কোৱালিফিকেশ্যন ইয়াতে এল ডি চি জে এছ এ বা ডি ই অ' কাৰণে বিচাৰিছে টুৱেলভ পাছ বিচাৰিছে ডাটা এণ্ট্ৰিৰ কাৰণে ইয়াতে বিচাৰিছে ইয়াতে ছাইন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব মানে ছাইন্সৰ পৰা পাছ কৰা হ'ব লাগিব টুৱেলভ পাছেই বিচাৰিছে কিন্তু ছাইন্সৰ পৰা পাছ কৰা হ'ব লাগিব আৰু এইকেইটা পোষ্টৰ বাবে এপ্লিকেশ্যন ফিজ ইউ আৰ অ' বি চিৰ কাৰণে আছে এশ টকা আৰু অ'মেইন কেণ্ডিডেটৰ কাৰণে বাকী এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এক ফেব্ৰুৱাৰীৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হ'ব এক ফেব্ৰুৱাৰীৰ পৰা আৰু লাষ্ট ডে'ট দিছে সাত তিনি দুহেজাৰ বাইছ চ' অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব এতিয়া গৈছোঁ নেক্সট প'ষ্টটোত এইটো প্ৰচ হৈছে পাৱাৰ গ্ৰীড ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু এশ পাঁচটা এচিষ্টেণ্ট ইঞ্জিনিয়াৰ ট্ৰেইনি ভেকেঞ্চি মুকলি হৈছে ছ' ইয়াতে ভালেমানখিনি প্ৰচেছ এশ পাঁচটা আছে চ' এইকেইটা প'ষ্টৰ বাবে অনলাইন যোগে আবেদন কৰিব লাগিব এতিয়া কি কি প'ষ্ট আছে আমি চাওঁচোন নেমুটা প'ষ্ট হৈছে এচিষ্টেণ্ট ইঞ্জিনিয়াৰ ট্ৰেইনিং এ ই টি এটা নাম্বাৰৰ প'ষ্ট এশ পাঁচটা আছে পাৱাৰ গ্ৰীডৰ কাৰণে নাইণ্টি থ্ৰীটা আৰু চি টি ইউৰ কাৰণে আছে বাৰটা কম্পিউটাৰ ছাইন্সৰ কাৰণে সাতত্ৰিছটা প'ষ্ট আছে ইলেক্ট্ৰিকেলৰ কাৰণে ষাঠিটা চিভিলৰ কাৰণে চাৰিটা ইলেক্ট্ৰনিকছৰ কাৰণে চাৰিটা প'ষ্ট আৰু কেটেগৰী ৱাইজ দিয়া আছে ইউ আৰৰ কাৰণে ফিফটি টু অ' বি চি এন চি এলৰ কাৰণে ছাব্বিছটা পষ্ট এছ চিৰ কাৰণে পোন্ধৰটা এছ টিৰ কাৰণে চাৰিটা ই ডব্লিউ এছৰ কাৰণে আঠটা আৰু পি ডব্লিউ ডি ইণ্টিটেটৰ কাৰণে পাঁচটা আছে বয়সৰ সময়সমূহ আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব যদি এছ চি এছ টি হয় তেতিয়াহ'লে পাঁচ বছৰ দিছে অ' বি চি এন চি এল ৰ কাৰণে দিছে তিনি বছৰ পি ডব্লিউ ডিৰ কাৰণে দিছে দহ বছৰ এক্স চাৰ্ভিচমেনৰ কাৰণে দিছে এডুকেচনেল কোৱালিফিকেশ্যন দিছে ফুল টাইম বি ই বা বি টেক বা বি এছ চি ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব আৰু মিনিমাম পাৰ্চেণ্টেজ বিচাৰিছে ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ বিচাৰিছে এপ্লিকেশ্যন ফিজ এছ চি এছ টি পি ডব্লিউ ডি আৰু এক্স চাৰ্ভিচমেনৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই আৰু বাকীখিনিৰ কাৰণে পাঁচশ টকা পে'মেণ্ট মোডটো হৈছে অনলাইনযোগে আপোনালোকে পে'মেণ্ট কৰিব লাগিব ইয়াৰ লাষ্ট ডে'ট হৈছে বিছ ফেব্ৰুৱাৰী দুহেজাৰ বাইছ সাতাইছ তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে সাতাইছ জানুৱাৰীৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হৈছে চ' বিছ তাৰিখলৈকে আছে চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব এতিয়া গৈছোঁ নেক্সট প'ষ্টটোলৈ এইটো প'ষ্ট আহিছে ডি চি ধেমাজি ৰিক্ৰুইটমেণ্ট ধেমাজি ফালৰ পৰা আহিছে আঠ ওঠৰটা গাঁওবুঢ়া ভেকেঞ্চি আছে ইয়াৰ লাষ্ট ডে'ট হৈছে সাত দুই দুহেজাৰ বাইছ চ' সাত তাৰিখলৈকে দিছে সাত ফেব্ৰুৱাৰীলৈকে আছে লাষ্ট ডে'ট ছ' গাঁওবুঢ়া ভেকেঞ্চি হয় ডেপুটি কমিশ্যনাৰ ধেমাজি ফালৰ পৰা আহিছে গাঁওবুঢ়া ভেকেঞ্চি ছ' ইয়াতে কি কি প'ষ্ট আছে গাঁওবুঢ়াৰ কাৰণে আছে ওঠৰটা প'ষ্ট আছে আৰু ৰেভিনিউ চাইকেল ভেকেঞ্চি ইয়াতে কোন কোনকেইটা জেগাত আছে দিছে চি চি বৰগাঁৱত আছে পাঁচটা পোজ ধেমাজিত আছে ছটা আৰু গগামুখত আছে সাতটা পোজ বয়সৰ সময়সমা দিছে ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব ইয়াতে উল্লেখ কৰা হৈছে যে ৰেচিডেনশ্বিপ দিয়া আছে সি শ্বি শ্বুড বি এ চিটিজেন অফ ইণ্ডিয়া আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ দ্য এৰিয়া চ' আপোনালোকে সেইটো ডিষ্ট্ৰিক্ট বা সেইটো এৰিয়াই হ'ব লাগিব তেতিয়াহে আবেদন কৰিব পাৰিব আৰু ইয়াতে দিয়া আছে হি চি চুডবি টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন ক্লাছ টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ইয়াতে আধাৰ কাৰ্ডে গোটেইখিনি দি থোৱা আছে মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে চাই ল'ব তাত তাত গৈ অফিচিয়েল এড এডভাৰটাইজমেণ্টটো মই দি থৈছোঁ আপোনালোকে তাতকৈ চাই ল'ব পাৰিব অনলাইন আবেদন ষ্টাৰ্ট হৈছে ঊনত্ৰিছ জানুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডে'ট হৈছে সাত ফেব্ৰুৱাৰী দুহেজাৰ বাইছ চ' সাত ফেব্ৰুৱাৰীলৈকে আছে নেক্সট প'ষ্টটো আছে এ এম এছ চি এল ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে দুটা মেনেজাৰ ভেকেঞ্চি মুকলি হৈছে অনলাইনযোগে আবেদন কৰিব লাগিব আৰু ইয়াৰ লাষ্ট ডে'টো হৈছে সাত ফেব্ৰুৱাৰী দুহেজাৰ বাইছ ইয়াতে প্ৰথম প'ষ্ট আছে জেনেৰেল মেনেজাৰৰ কাৰণে ইয়াতে এটা আছে আৰু দৰমহা দিছে আশী হাজাৰ টকা পাৰ মন্থ এডুকেশ্যনেল কোৱালিফিকেশ্যন বেছি মাষ্টাৰ ডিগ্ৰী বা প'ষ্ট গ্ৰেজুৱেট ডিপ্ল'মা কৰা হ'ব লাগিব বয়সৰ সময়ে সময়ে দিছে ছিক্সটি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব দুই নম্বৰ প'ষ্ট আছে ছিনিয়ৰ মেনেজাৰ আই টি এণ্ড লজিক লজিষ্টিকৰ কাৰণে নাম্বাৰৰ প'ষ্ট এটা আছে এডুকেচনেল কোৱালিফিকেশ্যনটো হৈছে এম বি এ ইন আই টি বা এম চি এ বা এম এছ চি আই টি এ ফৰ্ম গভমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা কৰা হ'ব লাগিব ইয়াতো বয়সৰ সময়সীমা দিছে পঞ্চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব ইয়াৰ লাষ্ট ডেট হৈছে সাত দুই দুহেজাৰ বাইছ চ' সাত ফেব্ৰুৱাৰীলৈকে আছে অনলাইন আবেদনৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে ডাইৰেক্টকৈ অনলাইন আবেদন কৰিব পাৰিব নেক্সট পোস্ট আছে পি সি লিমিটেড রিক্রুটমেন্ট টু থাউজেন্ড টুয়েনটি টু ইয়াতে ভেকেন্সি আছে এশ তেত্রিশটা ইঞ্জিনিয়ার ভেকেন্সি হৈছে হয়েছে যোগে আবেদন লাগিব ইয়ার লাস্ট ডেট হয়েছে একুশ ফেব্রুয়ারি দুহাজার বাইশ সো একুশ ফেব্রুয়ারিকে আছে ইয়ার লাস্ট ডেট সো ইয়াতে আমি কি কি পোস্ট আছে চাও জুনিয়ৰ ইঞ্জিনিয়ার কারণে আছে সিক্সটি এইটটা ভেকেন্সি সিভিলর কারণে দৰমহা দিছে ঊনত্ৰিছ হাজাৰ ছশ টকাৰ পৰা দিছে এক লাখ ঊনৈছ হাজাৰ পাঁচশ টকালৈকে দিছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে ফুল টাইম ৰেগুলাৰ ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং কৰা হ'বলৈও ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ বিচাৰিছে মিনিমাম দুনাম পষ্টো আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেলৰ কাৰণে থাৰ্টি ফ'ৰটা প'ষ্ট আছে চৌত্ৰিছটা ভেকেঞ্চি আছে ইয়াতো বিচাৰিছে ফুল টাইম ৰেগুলাৰ ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু ছিক্সটি পাৰ্চেণ্ট মাৰ্কচ বিচাৰিছে ছিক্সটি পাৰ্চেণ্টেজ বিচাৰিছে তিনি নম্বৰ বস্তু আছে জুনিয়ৰ ইঞ্জিনিয়াৰ মেকানিকেলৰ কাৰণে থাৰ্টি ওৱানটা ভেকেঞ্চি আছে ইয়াতো এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে ফুল টাইম ডিগ্ৰী বিচাৰিছে ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং আৰু ছিক্সটি পাৰ্চেণ্ট মাৰ্কচ বিচাৰিছে এজ লিমিট দিছে থাৰ্টি এইচলৈকে আবেদন কৰিব পাৰিব বাকী এছ চি এছ টি অ' বি চি হ'লে এছ চি এছ টি হ'লে পাঁচ বছৰ দিছে অ' বি চি এম অ' বি চিৰ কাৰণে দিছে তিনি বছৰ আৰু দহ বছৰ দিছে পি ডব্লিউ ডি জেনেৰেল ই ডব্লিউ এছ কেণ্ডিডেটৰ কাৰণে দিছে আৰু তেৰ বছৰ দিছে পি ডব্লিউ ডি অ' বি চি আৰু পোন্ধৰ বছৰ দিছে পি ডব্লিউ ডি এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে হায়াৰ কোৱালিফিকেশ্যন ফিচ দিছে হায়াৰ টেকনিকেল কোৱালিফিকেশ্যন লাইক বি টেক বি ই উইডাউট দ্য এচেঞ্চিয়েল কোৱালিফিকেশ্যন এপ্লিকেশ্যন ফিজ দিছে জেনেৰেল অ' বি চি আৰু জেনেৰেল ই ডব্লিউ এছ কেণ্ডিডেটৰ কাৰণে টু হাণ্ড্ৰেড নাইণ্টি ফাইভ ৰুপিচ আৰু বাকীখিনি কেণ্ডিডেটৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে ধন্যবাদ আজিৰ ভিডিঅ'টোত ইমানেই আছিল আৰু যদি ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ